ইখনৰ পিছত সিখনকৈ বিশ্ববিদ্যালয়ৰ ৰেগিং প্ৰসংগ এতিয়া তুলপাৰ লগাইছে ৰাজ্য এবাৰ অসম বিশ্ববিদ্যালয়ত পোহৰলৈ আহিছে ৰেগিং কাঠ বিশ্ববিদ্যালয়খনত পূৰ্বৰে পৰা চলি আহিছে ভয়ংকৰ ৰেগিং ৰেগিঙৰ বলি হৈ মৃত্যু হৈছিল কৰিমগঞ্জৰ এজন ছাত্ৰৰ চিগাৰেট মদ নোখোৱাৰ বাবে ছাত্ৰজনক প্ৰহাৰ কৰা হৈছিল 2011 চনত সংঘটিত হৈছিল এই ভয়ংকৰ ৰেগিং কাণ্ড ফকিৰা বজাৰৰ ছাত্ৰজনৰ নাম আছিল ৰত্নদ্বীপ মালাকাৰ 11 বছৰে ন্যায়ৰ আশাত ৰত্নদ্বীপৰ পৰিয়াল আমি দৰ্শকক কিছু ভিজুৱেল দেখুৱাই আছো আচলতে ইমান দিনে মাত মতা নাছিল ৰেগিং প্ৰসংগক লৈ কোনো ধৰণৰ পদক্ষেপো গ্ৰহণ কৰা হোৱা নাছিল যদিও ৰেগিং বিৰোধী আইন এখন প্ৰণয়ন কৰা হৈছিল কিন্তু ইয়াক ভৈৰে মোহাৰী একাংশ বিশ্ববিদ্যালয় মহাবিদ্যালয়ত ৰেগিং কাণ্ড সংঘটিত হৈ আহিছে কিহৰ বাবে নীৰৱ নিৰ্বিকাৰ আছিল ৰাজ্য চৰকাৰ আৰু এইফালে বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ ভূমিকাক লৈ যথেষ্ট প্ৰশ্নৰ সৃষ্টি হৈছে যিহেতু ডিব্ৰুগড় বিশ্ববিদ্যালয় ভয়াৱহ ৰেগিং কাণ্ডৰ পাছতে ইখনৰ পিছত সিখনকৈ বিশ্ববিদ্যালয় মহাবিদ্যালয়ৰ ৰেগিঙৰ ঘটনা এতিয়া পোহৰলৈ আহিছে 2011 চনতেই এটা ভয়ংকৰ ৰেগিঙৰ সন্মুখীন হৈছিল এজন ছাত্ৰ এই ছাত্ৰজনৰ ৰেগিঙৰ বলি হৈ মৃত্যু হোৱাৰ পাছত আজি পৰ্যন্ত ছাত্ৰজনৰ ন্যায় নেপালে সন্তানৰ ন্যায় বিচাৰি এনেদৰে হাবাথুৰি খাবলগীয়া হৈছে পিতৃ মাতৃয়ে অসম বিশ্ববিদ্যালয়ত ৰেগিং কাণ্ড সংঘটিত হৈছিল 2011 চনত সংঘটিত হোৱা এই ভয়ংকৰ ৰেগিঙতেই মৃত্যু হৈছিল কৰিমগঞ্জৰ এজন ছাত্ৰৰ চিগাৰেট মদ নোখোৱাৰ বাবে ছাত্ৰজনক প্ৰহাৰ কৰা হৈছিল আৰু ছাত্ৰজনে ৰেগিঙৰ বলি হৈ মৃত্যুক আঁকোৱালি লৈছিল আৰু তাৰ পাছতেই সমগ্ৰ ঘটনা সন্দৰ্ভত এজাহাৰ দিয়া হৈছিল অভিযোগ দিয়া হৈছিল আৰক্ষী থানাত কিন্তু আজি পৰ্যন্ত ন্যায়ৰ অপেক্ষাত আছে এই দুৰ্ভোগীয়া পিতৃ মাতৃ 2011 ইংৰাজী 17 আগষ্ট আবেলি 3 বজাত আমাৰ ল'ৰা প্ৰদীপ মালাকাৰ আসাম ইউনিভাৰ্চিটিৰ 3য় বৰ্ষৰ ছাত্ৰ ছ'চিয়েল ৱৰ্ক ডিপাৰ্টমেণ্টৰ এই পৰীক্ষা দি ওলাই অহাৰ সময়তে IT ডিপাৰ্টমেণ্টৰ 5টা ছাত্ৰ অমিত মিশ্ৰৰ নেতৃত্বত তাক বেয়াভাৱে চিগাৰেট খাবলৈ খুজিছিলে মদ খাবলৈ খুজিছিলে সি নোখোৱাৰ কাৰণে তাক ৰেগিং কৰি মাৰধৰ কৰি একদম বেয়া অৱস্থা কৰিলে তাৰপিছত আমি তাক লৈ শিলচৰ গুৱাহাটী বিভিন্ন হস্পিটেলত গৈছিলোঁ তাৰ ট্ৰিটমেণ্টৰ কাৰণে লাষ্ট আমাৰ পইচা নোহোৱাৰ কাৰণে ভাল ট্ৰিটমেণ্ট কৰিব পৰা নাই যাৰ কাৰণে যোৱা 2011 ইংৰাজী 15 ছেপ্টেম্বৰত আমাৰ ল'ৰাটো ঢুকালে তাৰপিছৰ পৰা আমি অসমৰ মুখ্য তেতিয়াৰ মুখ্যমন্ত্ৰীৰ পৰা আৰম্ভ কৰি একদম জিলাধিপতিৰ পৰা আৰম্ভ কৰি চবক দুৱাৰে দুৱাৰে গৈছোঁ আমাৰ ন্যায় বিচাৰৰ কাৰণে আজি 11 বছৰ হ'ল আমি কোনো ন্যায় পোৱা নাই আৰু আমি এজন অট' চালক এই কৰিমগঞ্জৰ পৰা শিলচৰ দুদিন পিছত 3 তাৰিখে যাব লাগে ইমান পইচাও মোৰ নাই সেইকাৰণে মই এতিয়া আসাম চৰকাৰ